প্রতিজন মানুহে সকলোকে নিজৰ প্ৰতি আকৰ্ষিত কৰিব বিচাৰে। প্ৰতিজন মানুহে বিচাৰে কোনোবাই তেওঁক গুৰুত্ব দিয়ক, কোনোবাই সন্মান কৰক। আপুনিও বিচাৰে, ময়ো বিচাৰোঁ। এজন ল'ৰাই প্ৰথমবাৰ কোনো এগৰাকী ছোৱালীক লগ কৰিব, বা এগৰাকী ছোৱালীয়ে প্ৰথমবাৰ কোনো এজন ল'ৰাক লগ কৰিব, নাইবা আপুনি কোনো এজন প্ৰতিষ্ঠিত লোকক কোনোবা এখন মিটিঙত দৰ্শকক ইমপ্ৰেছ কৰিব বিচাৰে। ইণ্টাৰভিউত আপুনি সফল হ'ব বিচাৰে। যিকোনো পৰিস্থিতিত যিকোনো মানুহক আপুনি ইমপ্ৰেছ বা আকৰ্ষিত কৰিব বিচাৰে। কাৰণ বা বিষয় লাগিলে যিয়েই নহওক, মানুহে জীৱনত কাৰোবাৰ সৈতে মুখামুখি হ'বই লাগিব। লাগিলে আপোনাৰ পৰিকল্পনা মতেই হওক বা অকস্মাতেই হওক, মানুহৰ সৈতে মুখামুখি হ'বই লাগিব, কথা পাতিবই লাগিব। এনেকুৱা যিয়েই পৰিস্থিতি নহওক, নিজৰ গুৰুত্ব কিদৰে বৃদ্ধি কৰিব, কিদৰে আপোনাৰ প্ৰতি সন্মুখৰ জনক আকৰ্ষিত কৰিব, সেই সন্দৰ্ভতে এই ভিডিঅ'টো আপোনাৰ বাবে লৈ আহিছোঁ। আপোনাক আজি নটা এনেকুৱা জৰুৰী কথা ক'ব খুজিছোঁ, যি কথা আপুনি যদি নিজৰ ক্ষেত্ৰত প্ৰয়োগ কৰে, 100% নিশ্চিত থাকক আপোনাৰ প্ৰতি যিকোনো মানুহেই আকৰ্ষিত হ'বই। আপুনি হয়তো ভাবিব পাৰে যে মোৰ মাজততো সেইখিনি কোৱালিটি নাই, মোৰ মাজত এনে একো নাই যে মানুহক মই ইমপ্ৰেছ কৰিব পাৰিম, কি চাই মোক মানুহে গুৰুত্ব দিব, ইত্যাদি ইত্যাদি আপুনি ভাবিব পাৰে। আপুনি কোন, আপুনি কেনেকুৱা আমি নাজানো। মাত্ৰ এটা কথা মনত ৰাখক, যি নটা কথা আপোনাক ক'বলৈ গৈ আছো, সেই কথা আপুনি জীৱনত প্ৰয়োগ কৰিলে, আপুনি যোনেই নহওক, আপোনাৰ ব্যক্তিত্বই যিকোনো মানুহক প্ৰভাৱিত কৰিব। আপোনাৰ প্ৰতি সকলো মানুহ আকৰ্ষিত হ'বলৈ বাধ্য হ'বই লাগিব। এতিয়া কথাটো হ'ল, সমস্যাটো কি? আপোনাৰ প্ৰতি যে মানুহ আকৰ্ষিত নহয়, আপোনাক যে মানুহে গুৰুত্ব নিদিয়ে, সমস্যাটো ক'ত আছে? সমস্যাটোৰ সৃষ্টি হয় আপোনাৰ অভাৰ কনফিডেন্স বা ল' কনফিডেন্সৰ পৰা। যেতিয়া আপুনি অভাৰ কনফিডেন্স হৈ দেখুৱাই সন্মুখৰ জনে ভাবে ই লগাতকৈ বেছি দেখুৱাই, জোখতকৈ বেছিয়ে কৈছে, আৰু যেতিয়াই আপোনাৰ মাজত ল' কনফিডেন্স দেখা পাব, তেতিয়া সন্মুখৰ জনে ভাবিব, ইয়াৰ মাজত সেইখিনি নাই যিখিনি মোৰ ওচৰত আছে, ই মোৰ সমপক্ষৰ নহয়। সকলোতকৈ ডাঙৰ ভুলটো আপুনি এইটোৱে কৰে, আপুনি কিদৰে সন্মুখৰ জনক ইমপ্ৰেছ কৰিব পাৰি সেইটোত ফ'কাছ কৰে। ইয়াৰ কাৰণে আপোনাৰ নেচাৰেলিটি বা অকৃত্ৰিমতা ক'ৰবাত হেৰাই যায়, আপোনাক চিন্তাত থকা যেন লাগে। কাৰোবাক আকৰ্ষিত কৰাৰ প্ৰথম উপায়টো হৈছে, আপুনি আজিৰ তাৰিখলৈ যিমান মানুহক লগ পালে, যাকেই লগ পাইছে তেওঁলোকৰ মুখৰ হাঁহিটোলৈ মনত পেলাওক। এবাৰ ভাবি চাওক, আপুনি লগ পোৱা সেই মানুহবোৰৰ হাঁহিটো আপোনাৰ কেনে লাগে, আপোনাক যি প্ৰভাৱিত কৰিছে বা যাৰ প্ৰতি আপুনি আকৰ্ষিত হৈছে, তেওঁৰ হাঁহিটোত সঁচাই কিবা এটা নাইনে? তেওঁলোক ইমানো বিশেষ নহয়, তথাপিও তেওঁলোকৰ হাঁহিটো বিশেষ নহয়নে? আপুনি কেতিয়াও এইটো নাভাবিব যে মই দেখিবলৈ ভাল নহয়। পৃথিৱীত কোনো এনেকুৱা মানুহ নাই যি হাঁহিলে বেয়া দেখি। আমাক ভগৱানে দিয়া আটাইতকৈ ধুনীয়া বস্তুটোৱেই হৈছে হাঁহি। আমাৰ হাঁহিটো যেতিয়াই আমি নিজেই চাওঁ, আমাৰ ভাল নালাগিব পাৰে, কিন্তু আনে যেতিয়া আমাৰ হাঁহি ভৰা মুখখন দেখে, তেওঁলোকৰ কিন্তু কেতিয়াও বেয়া নালাগে। এই হাঁহিটো আপোনাৰ বাবে এপাত অস্ত্ৰ, গতিকে আপুনি এই অস্ত্ৰ জীৱনত প্ৰয়োগ কৰিবলৈ শিকক, আৰু নিজৰ মাজতে মনটোক এইটো কওক যে মই দেখিবলৈ ধুনীয়া। এনেকৈ ভাবিলে আপোনাৰ মনৰ মাজত থকা সেই নিগেটিভ ধাৰণা, মই স্মাৰ্ট নহয়, মই ধুনীয়া নহয়, এইবোৰ চিন্তা নোহোৱা হৈ যাব। আৰু যেতিয়াই আপোনাৰ মাজৰ পৰা নিগেটিভ চিন্তা নোহোৱা হ'ব, যেতিয়াই আপুনি মুকলি মনেৰে হাঁহিবলৈ ল'ব, তেতিয়া আপোনাৰ চেহেৰাত থকা কৃত্ৰিমতাখিনিও দূৰ হৈ যাব, আপোনাৰ নেচাৰেল লুকটো সন্মুখলৈ আহিব, আপোনাৰ মাজত আত্মবিশ্বাস বৃদ্ধি পাব। কাৰোবাক আকৰ্ষিত কৰাৰ দ্বিতীয় উপায়টো হৈছে, কথা পতা মানুহৰ কথাৰ ওপৰত হোৱা এটা সমীক্ষাত পোৱা গৈছিল, যেতিয়া দুজন মানুহে কথা পাতে, লগ পায়ে হওক বা ফোন বা মেছেজ কৰিয়ে হওক, তেওঁলোকৰ কথাৰ যিটো মিনিং বা অৰ্থ, তেওঁলোকৰ কথাৰ মাজৰ পৰা মাত্ৰ 7%হে আচল মিনিং ওলায়, আৰু বাকী যি 93% মিনিং, সেয়া ওলায় ভইচ টন বা কথাৰ সুৰত, মুখৰ অংগী ভংগী আৰু বডি লেংগুৱেজৰ পৰা ওলায়। তাৰ মানে যিকোনো কনভাৰ্চেশ্যনত 38% মিনিং কণ্ঠ বা সুৰৰ পৰা ওলায়, আৰু বাকী 55% মিনিং ওলায় মুখৰ এক্সপ্ৰেশ্যন আৰু বডি লেংগুৱেজৰ পৰা। অৰ্থাৎ যেতিয়া আপুনি কথা পাতিব, আপোনাৰ কথাৰ সুৰ কেনেকুৱা, আপোনাৰ মুখৰ ভংগীমা কেনেকুৱা, আপোনাৰ বডি লেংগুৱেজ কেনেকুৱা, এই কথাবোৰ বহুত বেছি ইম্পৰ্টেণ্ট। কথা একেটাই, যদি বেলেগ ধৰণে বেলেগ সুৰত বেলেগ ধৰণৰ এক্সপ্ৰেশ্যন দি কয়, তেন্তে তাৰ মিনিং সুকীয়া হৈ যাব। একেটা কথাকে আপুনি শুৱলাকৈ ক'লে, আপুনি দুখত ক'লে, আপুনি খঙত ক'লে, কথাটোৰ অৰ্থ সুকীয়া হৈ যাব। মই তোমাক কেতিয়াও এৰিব নোৱাৰোঁ, মই তোমাক কেতিয়াও এৰি নিদিওঁ এনেকৈ। আপুনি দুয়োটা কথাৰ মাজত দুটা বেলেগ মিনিং নিশ্চয় ধৰিব পাৰিছে। আপুনি কি ক'ব, কি শব্দ ক'ব,
তাক লৈ অলপো চিন্তা নকৰিব আপুনি ধ্যান দিব কথাটো আপুনি কি খুৰত কব আপোনাৰ কথাটো কওঁতে বডি ল্যাঙ্গুৱেজ কেনে হ'ব লাগিব এইখিনিৰ ওপৰতহে আপুনি গুৰুত্ব দিব লাগিব তৃতীয় কথাটো হৈছে যেতিয়া আপুনি কাৰোবাক প্ৰশংসা কৰিব লগাতকৈ বেছি নকৰিব যেতিয়া কাৰোবাক ইমপ্ৰেছ কৰাৰ কথা আহে আমি তেতিয়া সেইজনক প্ৰশংসা কৰাত লাগি যাওঁ তেওঁৰ বিষয়ে ভাল ভাল কথা কওঁ আপুনি এইটো কৰিছে আপুনি অমুক কৰিছে আপোনাক সাংঘাতিক ভাল লাগিছে ইত্যাদি ইত্যাদি বহুত কথা আমি সন্মুখৰ জনক কওঁ কিন্তু এনেই ভাল লাগক বুলি ভাল পাওক বুলি নোহোৱা কথা এটাও কৈ নিদিব আপুনি প্ৰশংসা অৱশ্যেই কৰক কিন্তু সেই প্ৰশংসা জেনুইন হ'ব লাগিব সেই প্ৰশংসাত বাস্তৱতা থাকিব লাগিব তেওঁক প্ৰভাৱিত কৰিব পাৰিব লাগিব এটা সৰু উদাহৰণ দিছোঁ ধৰি লওক আপোনালোকৰ মাজৰে কোনো এজনে মোৰ ভিডিঅ'ত কমেণ্ট দিছে যে আপোনাৰ সকলো ভিডিঅ' চাওঁ বহুত ভাল লাগে আপোনাৰ ভইচটো বহুত ভাল লাগে আৰু আন এজনে দিছে যোৱা সপ্তাহত যে আপুনি বেয়া সময়ত দুটা শিক্ষা সদায় মনত ৰাখিব বুলি কৈছিল তাত এটা কথা আপুনি কৈছিল মৃত্যুৰ পূৰ্বেই কৰ্ম কৰা এলাহ ত্যাগ কৰা বিশ্ৰাম নোলোৱাকৈ কাম কৰাৰ কথাকৈ আপুনি যে কৈছিল মৃত্যুৰ পিছততো তুমি পৰম বিশ্ৰাম লাভ কৰিবাই সেই লাইনটোৱে মোৰ জীৱনত সাংঘাতিক প্ৰভাৱ পেলালে মই সেই ভিডিঅ'টোৰ পৰা আগুৱাই যোৱাত বহুত সাহস পাইছোঁ তেন্তে মই কাৰ কথাটো বেছিকৈ ভাবিম এবাৰ আপুনি ভাবি চাওক এজনে কৈছে মোৰ সকলো ভিডিঅ' মোৰ কণ্ঠ ভাল লাগে আৰু এজনে নিৰ্দিষ্ট এটা বিষয়ৰ ওপৰত খুব সুন্দৰভাৱে নিজৰ মত অনুভৱৰ সৈতে প্ৰকাশ কৰিছে তেওঁৰ জীৱনত আমাৰ ভিডিঅ'ই প্ৰভাৱ পেলোৱাৰ কথা উল্লেখ কৰিছে ঠিক সেইদৰে আপুনিও নিজৰ কমপ্লিমেণ্ট দিবলৈ যত্ন কৰক যিটো সঁচা সেই সঁচাটোক আগত ৰাখি তেওঁৰ ওপৰত মন্তব্য কৰক ধৰি লওক আপুনি তেওঁক কাৰোবাৰ বিয়াত লগ পাইছিল কোনো এখন সভাত লগ পাইছিল য'তেই লগ নাপাওক লাগে আপুনি যদি তেওঁক কয় যে সিদিনা আপোনাক বা তোমাক বৰ ভাল লাগিছিল আপুনি মিটিঙত কোৱা সেই কথাখিনি সঁচাই ভাল লাগিল হয়তো সেই কথাবোৰ তেওঁৰ মনত নাথাকিবও পাৰে কিন্তু আজি যেতিয়া তেওঁ আপোনাৰ মুখেৰে শুনিব তেতিয়া তেওঁ ভাবিব যে এওঁ সঁচাই শুদ্ধ কথা কৈছে এওঁ মোৰ কথা ভাবে এওঁ মোৰ কথাত গুৰুত্ব দিয়ে এইবোৰ কথা ভাবিয়েই তেওঁ আপোনাক গুৰুত্ব সহকাৰে ল'ব আপোনাৰ প্ৰতি ইণ্টাৰেষ্ট দেখুৱাব কাৰোবাক আকৰ্ষিত কৰাৰ চতুৰ্থ উপায়টো হৈছে চেন্স অফ হিউমাৰ বা ৰসবোধ আগৰ তিনিটা ট্ৰিক ফ'ল' কৰি আপুনি বুজি পালে যে সকলো যিদৰে সুন্দৰ আপুনিও সুন্দৰ আপুনি বুজি পালে যে অভাৰ কনফিডেণ্ট বা ল' কনফিডেণ্ট হ'ব নালাগে আৰু ঘূৰাই পকাই হোৱাই নোহোৱাই ভালৰি লগোৱাৰ চেষ্টা কৰিব নালাগে কমপ্লিমেণ্টবোৰ সদায় জেনুইন হ'ব লাগে গতিকে এইখিনি আপুনি বুজি পালে কিন্তু কথা কি পাতিব চাওক আপুনি যদি দুজন মানুহক লগ পায় এজন একদম দুখী সদায় নিগেটিভ কথা কয় কেৱল অভাৱ সমস্যাৰ কথাকে কৈ থাকে আৰু আনজন একদম হাঁহিমুখীয়া মুকলি মনৰ তেন্তে আপুনি কোনজনৰ লগত কথা পাতিব অৱশ্যেই যিজনে হাঁহি স্ফূৰ্তিৰে কথা পাতে তেওঁৰ লগতেইটো পাতিব গতিকে এই চেন্স অফ হিউমাৰ বা ৰসবোধটো কাৰোবাক ইমপ্ৰেছ কৰাৰ ক্ষেত্ৰত খুবেই গুৰুত্বপূৰ্ণ দিশ ধৰি লওক কোনোবা এজন ল'ৰা এগৰাকী ছোৱালীক লগ কৰিবলৈ গৈছে আৰু সেইদিনা বতৰ বহুত গৰম তেতিয়া এজনে হয়তো ক'ব পাৰে ইমান গৰমত আজি লগ কৰিব নোৱাৰিম বেলেগ এদিন যাম কি যে গেলা বতৰ আজিহে ইমান গৰম হ'বলৈ পালে আৰু সেই একেই বতৰতে আন এজনে হয়তো ক'ব পাৰে আজি বতৰটো কিয় ইমান গৰম জানানে কিয়নো মই তোমাৰ কাষত বহি আছোঁ আমাক দেখি বতৰটোও জ্বলন হৈছে এইটো কেৱল এটা উদাহৰণহে দিছোঁ আপুনি বুজিব পৰাকৈ এই ধৰণৰ কথাৰ মাজতে চেন্স অফ হিউমাৰ বা ৰসবোধ লুকাই থাকে এনেকুৱা ৰস ধলা কথাৰ মাজত সন্মুখৰজনে খুবেই আনন্দ পাব কথা পাতি ভাল পাব আপোনাৰ লগত খুব ইণ্টাৰেষ্ট লৈ কথা পাতিব এনজয় কৰিব কিন্তু যিজনে গৰমক দোহাই দি লগ কৰিবলৈ যোৱা নাছিল তেওঁৰ প্ৰতি আনজনৰ ইমপ্ৰেশ্যন বেয়া হৈ যাব দ্বিতীয়বাৰ আৰু তেওঁ হয়তো লগ নকৰিবও পাৰে কাৰোবাক ইমপ্ৰেছ কৰাৰ পাঁচ নম্বৰ উপায়টো হৈছে আনক সন্মান কৰিবলৈ শিকক যদি আপোনাতকৈ কোনোবা ওপৰৰ তেন্তে নিশ্চয় তেওঁ আপোনাতকৈ বেছি মেহনত কৰে আপোনাতকৈ বেছি কষ্ট কৰে যদি আপোনাতকৈ কোনোবা তলৰ তেন্তে তেওঁৰ কিবা অসুবিধা থাকিব পাৰে তেওঁৰ পৰিস্থিতি হয়তো বেয়া হ'ব পাৰে বা কিবা বেলেগ কথা থাকিব পাৰে যাৰ বাবে তেওঁ আগবাঢ়িব পৰা নাই কাৰণ সকলো মানুহেই ভাল হ'ব বিচাৰে আগুৱাই যাব বিচাৰে নিজৰ বিফলতা বিচৰা মানুহ এই পৃথিৱীত কোনো নাই কেতিয়াবা মানুহৰ সন্মুখত কিছুমান পৰিস্থিতিয়ে বাধা হৈ থিয় দিয়ে কিন্তু আপোনাতকৈ তলৰ হ'লেও তেওঁকো আপুনি সন্মান কৰিবই লাগিব যেতিয়ালৈকে আপুনি সকলোকে সন্মান কৰিবলৈ নিশিকিব তেতিয়ালৈকে আপুনিও সকলোৰে পৰা সন্মান পাম বুলি আশা নকৰিব যেতিয়াই কাৰোবাৰ সৈতে কথা পাতিব তেওঁৰ যিটো সীমা বা পৰিসৰ তেওঁৰ যিখিনি গোপনীয়তা এইখিনি আপুনি গুৰুত্ব দিব লাগিব নিজৰো গোপনীয়তা আছে আপোনাৰ সেইখিনিও বাহিৰ কৰি নিদিব বেছি আপোন হৈ সকলো কথা নুসুধিব নিজেও নক'ব ধৰি লওক আপুনি কিবা চাকৰিৰ ইণ্টাৰভিউৰ কাৰণে গৈছে তাত আপুনি ঘৰুৱা কথা পাতি জানো কিবা লাভ আছে ছাৰ ভাত খালেনে ঘৰত কোন কোন আছে আপোনাৰ মেডামে কি কৰে এইবোৰৰ উত্তৰ আপুনি কি পাব বুজি পাইছে নিশ্চয় কি বুজাব বিচাৰিছোঁ
আপুনি সন্মান দিব লাগিব। যি আপোনাৰ সন্মুখত বহি আছে তেওঁৰ লগত পৰিস্থিতি অনুপাতে কথা পাতিব। পৰিস্থিতিৰ বাহিৰৰ অদৰকাৰী কথাবোৰ পাতি নিজৰ সন্মান হানি নকৰিব কেতিয়াও। একো কথা যদি নাথাকে মনে মনে থাকিব, আপোনাক খুদিলে কলেই হ'ব। বেছি ফ্ৰী হ'বলৈ গৈ নিজকে জটিলতাৰ মাজত সুমুৱাই নল'ব। ছয় নম্বৰ কথাটোলৈ আহিছোঁ। আগৰ ভিডিঅ' এটাতো আপোনাক এই কথা কৈছোঁ আমি, কাৰোবাক আকৰ্ষিত কৰিবলৈ আপোনাৰ সাজ পোছাকেও গুৰুত্বপূৰ্ণ ভূমিকা লয়। সদায় পৰিষ্কাৰ পৰিচ্ছন্ন কাপোৰ পিন্ধিব, দামী কাপোৰ পিন্ধিব লাগিব বুলি কথা নাই। 5000 টকীয়া চাৰ্ট, 8000 টকীয়া জিন্সৰ প্ৰয়োজন নাই। 600-700 টকীয়া জিন্স পিন্ধক, 300-400 টকীয়া চাৰ্ট পিন্ধক, কিন্তু যি কাপোৰ পিন্ধে সেয়া পৰিষ্কাৰ পৰিচ্ছন্ন হ'ব লাগিব। ড্ৰেছিং ষ্টাইল ভাল হ'ব লাগিব। লেতেৰা জলহু টাইপ যদি কাপোৰ পিন্ধে তেন্তে আপোনাৰ ইমপ্ৰেশ্যন একেবাৰে বেয়া হৈ যাব। পানী, চাবোন, চাৰ্ফ সকলোৰে ঘৰতে আছে। ভালদৰে ধুই পৰিষ্কাৰ কৰিহে কাপোৰ পিন্ধিব। আৰু আপোনাৰ জোতা, এই জোতাযোৰৰো কাৰোবাক আকৰ্ষিত কৰাত বিশেষ ভূমিকা থাকে। কোৱা হয় মানুহৰ জোতাযোৰেই হেনো প্ৰমাণ কৰে তেওঁ কিমান দায়িত্বশীল, তেওঁৰ কিমান গাম্ভীৰ্যতা আছে। সেইবাবে জোতাযোৰতো আপুনি গুৰুত্ব দিব। দাড়ি ভালদৰে শ্বেভিং কৰক, হেয়াৰ ষ্টাইল মেইনটেইন কৰিব, পাৰফিউম লগাওক, কিন্তু যি টি পাৰফিউম ইউজ নকৰিব। সাধাৰণ যেন লাগিলেও এই কথাখিনিয়ে বহুত মেটাৰ কৰে। 7 নম্বৰ কথাটো হৈছে শ্ব' অফ কেনেকৈ কৰিব। আপুনি চাগে ভাবিছে অলপ আগলৈকে আমি সাধাৰণভাৱে চিম্পল থকাৰ কথা কৈ এতিয়া আকৌ শ্ব' অফৰ কথা কিয় কৈছোঁ। আপুনি যিটো ভাবিছে সেইটো নহয়, মানে আপোনাৰ মাজত থকাখিনি দেখুৱাওক যোগাত্মকভাৱে। কাৰণ আপোনাৰো যে এটা ব্যক্তিত্ব আছে, আপোনাৰো যে গাম্ভীৰ্যতা আছে, আপোনাৰ মাজতো যে এক্সট্ৰা কিবা এটা আছে, সেই কথা আনক দেখুৱাব লাগিব। ধৰি লওক আপোনাৰ ওচৰত বহুত টকা আছে, তাৰ মানে এইটো নহয় যে আপুনি বহুত দামী ঘড়ী এটা পিন্ধি কাৰোবাৰ আগত হাতটো দেখুৱাই দেখুৱাই এইটো বুজাব বিচাৰিছে যে আপুনি কিমান ধনী। ইণ্টেনশ্যনেলি কাৰোবাক দেখুৱাই ফুৰিবলৈ আপোনাক কোৱা নাই। যদি আপোনাৰ ওচৰত টকা আছে, অনুষ্ঠান প্ৰতিষ্ঠানত দান কৰক, সমাজৰ বাবে কিবা এটা কৰক, বিপদত পৰাজনক সহায় কৰক। যদি আপুনি দীৰ্ঘদিনীয়া সম্পৰ্ক বজাই ৰাখিব বিচাৰে তেন্তে এই ভাল দিশবোৰত নিজকে জড়িত কৰিলে মানুহে এনেও আপোনাৰ ব্যক্তিত্ব, আপোনাৰ গাম্ভীৰ্যতা, আপোনাৰ মাজত থকা সেই কিবাখিনি বুজি উঠিব। বেয়া কাম, বেয়া কথা সোনকালে বিয়পি পৰে, বেছিদিন টিকি নাথাকে। কিন্তু ভাল কামবোৰ লাহে লাহে মানুহে গম পায়, কিন্তু সেয়া আজীৱন টিকি থাকিব। আপুনি কৰা ভাল কামবোৰ যেতিয়া কাৰোবাৰ চকুত পৰিব তেতিয়া মানুহে ভাবিব এওঁ সঁচাই ভাল কাম কৰি আছে, এওঁৰ ব্যক্তিত্ব সঁচাই অপূৰ্ব, অনন্য। আপোনাক সন্মুখৰ পৰা তেওঁ প্ৰশংসা নকৰিলেও তেওঁৰ মনত আপুনি এক সুকীয়া স্থান দখল কৰিব পাৰিব। ধৰি লওক আপুনি সদায় জিম যায়, আপোনাৰ এটা ভাল বডি আছে, আপুনি কাৰোবাক দাবী ধমকিৰে আপোনাৰ শক্তি দেখুৱাব নালাগে। আপুনি যদি কাৰোবাক জিম যাবলৈ অনুপ্ৰাণিত কৰিব পাৰিছে, আপোনাৰ বডিয়ে কাৰোবাক আকৰ্ষিত কৰিছে, সেয়াহে আচল শক্তি। শক্তি একেটাই, কিন্তু দেখুওৱাৰ ধৰণ সুকীয়া। যদি আপোনাৰ ক্রিয়েটিভ মাইণ্ড আছে, আপুনি নতুন নতুন উদ্ভাৱন কৰিব পাৰে, তেন্তে আপুনি কাৰোবাক দেখুৱাব নালাগে এইটো কৰিছোঁ সেইটো কৰিছোঁ বুলি। আপুনি এনেকুৱা কিবা এটা বনাই মানুহক উপহাৰ দিয়ক। আপোনাৰ মাজত থকা সেই বিশেষখিনি স্মাৰ্টলি দেখুওৱাৰ সেইটোহে আচল পদ্ধতি। কাৰোবাক ইমপ্ৰেছ কৰাৰ 8 নম্বৰ উপায়টো হৈছে কথা কোৱা আৰু শুনাৰ সলনি কথা পাতক। কথা কোৱা আৰু কথা পতাৰ মাজত পাৰ্থক্য আছে। যেতিয়া আপুনি ক'বলৈ আৰম্ভ কৰে কেৱল কৈহে থাকে, আৰু যদি শুনে শুনিহে থাকে। সেই আলোচনাত কোনো ৰস নাথাকে, কিন্তু যেতিয়া আপুনি কাৰোবাৰ সৈতে কথা পাতোঁতে আনজনৰ কথা শুনে, তেওঁ আপোনাৰ কথা শুনে, কিবা প্ৰশ্ন তেওঁ সোধে, কিবা প্ৰশ্ন আপুনিও সোধে, ইয়াৰ দ্বাৰা আপোনালোকৰ মাজৰ কথাই আলোচনাৰ ৰূপ লয়। আপোনালোকৰ দুয়োৰে চিন্তাধাৰা এজনৰ সৈতে আনজনৰ লগত আদান প্ৰদান হয়, এজনে আনজনক বুজিবলৈ সহজ হয়। কিন্তু যদি আপুনি কথা পাতোঁতে আনজনৰ কথা কেৱল শুনিহে থাকে, ক'বৰ সময়ত যদি কেৱল কৈহে থাকে, তেতিয়া সেয়া কথা পতা বুলি কোৱা নাযায়, সেয়া আলোচনা বুলি নকয়, সেই কথাত কোনো প্ৰাণ নাথাকে। আনজনৰ মতো আপুনি বুজিব নোৱাৰিব, আপোনাৰ মতো তেওঁ বুজিব নোৱাৰিব। এইবাৰ আহিছোঁ 9ম তথা আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটোলৈ। কথাটো হৈছে আপুনি কাৰোবাক ইমপ্ৰেছ কৰিবলৈ নহয়, কাৰোবাক ইনস্পায়াৰ কৰিবলৈহে চেষ্টা কৰক। আকৰ্ষিত কৰিব নালাগে, আপুনি যিকোনো ক্ষেত্ৰতে মানুহক উৎসাহিত কৰক। যেতিয়া কাৰোবাক উৎসাহিত কৰিব পাৰিব তেতিয়া আপুনি সুকীয়াকৈ আকৰ্ষিত কৰাৰ বা ইমপ্ৰেছ কৰাৰ কোনো প্ৰয়োজন নাই। মানুহে আপোনাকহে আকৰ্ষিত কৰিবলৈ বিচাৰিব, কাৰণ আপোনাৰ ওচৰততো সেই সকলোবোৰ আছে যাৰ কাৰণে আপুনি কাৰোবাক উৎসাহিত কৰিব পাৰিছে। গতিকে আপুনি যেতিয়া কাৰোবাক পৰামৰ্শ দিব, আপুনি উৎসাহিত কৰিব, সকলো আপোনাৰ কাষ চাপিব বিচাৰিব, আপোনাক লগ পাব বিচাৰিব, কাৰণ আপোনাৰ কথাই, আপোনাৰ উৎসাহে, আপোনাৰ পৰামৰ্শই সকলোকে আকৰ্ষিত কৰে। গতিকে আপোনাৰ মূল উদ্দেশ্য এইটো হোৱা উচিত যে মানুহৰ বাবে আপুনি প্ৰেৰণা হৈ থিয় হওক, আপুনি কাৰোবাৰ বাবে সাহস হওক। কাৰোবাক ইমপ্ৰেছ কৰাটো উদ্দেশ্য নকৰিব। আজি যি আপোনাক 9টা উপায় দিলোঁ তাৰ ভিতৰত এই উপায়টো একক আৰু অনন্য। আমি নাজানো আপোনাক উদাহৰণসহ কথাবোৰ বুজাই দিব পাৰিছোঁ নে নাই। আমি আচলতে কি বুজাব বিচাৰিছোঁ সেয়া যদি আপুনি বুজি পাইছে তেন্তে নিশ্চিতভাৱে এই কথাকেইটাই আপোনাক এজন প্ৰভাৱশালী ব্যক্তি হিচাপে প্ৰতিষ্ঠিত হোৱাত সহায় কৰিব। ভিডিঅ'টোৰ পৰা যদি আপুনি অলপ হ'লেও উপকৃত হৈছে বুলি ভাবিছে তেন্তে এটা লাইক,
কমেন্ট আর শেয়ার নকরাক না থাকিব। আন এটা নতুন ভিডিওর সুতরাং পুনের লগ পার প্রতিশ্রুতি আজিলে বিদায় লো। ধন্যবাদ।